makeup, light camera action, camera hanmukhat Zubeen, prasanta garam. এই গৰমৰ মাজতে উজনিৰ সেউজীয়া পৰিৱেশত শ্বুটিঙত ব্যস্ত এটা চিনেমা ইউনিট। এই শ্বুটিঙৰ বাবে ব্যস্ত জুবিন। গৰমে দহিলে জুবিনকো আৰু গৰমটো অলপ সিজাইছে আৰু সেইটো আৰু উপায়টো নাই, চবেই কষ্ট খাইছে। ডিব্ৰুগড় চাইডে সাধাৰণতে মানে গৰমটো কম থাকে, এইবাৰ কি কাৰণে দিছে নাজানো। গুৱাহাটীত বোলে আৰু গৰম পৰিছে, ভাগ্য ভাল গুৱাহাটীত নকৰিলে ইয়াত কৰিলে ভালেই হৈছে, অকণ গৰম পাইছোঁ। পিছে কি ছবিৰ শ্বুটিং চলিছে? ধুনীয়া কাম হৈছে, চিকাৰ এখন বেলেগ ধৰণৰ ছবি, একদম নতুন কনচেপ্টৰ। জুবিন শ্বুটিঙত ব্যস্ত, এগৰাকী চাহ জনগোষ্ঠীয় যুৱকৰ ভূমিকাত জুবিনে অভিনয় কৰিছে। ডিব্ৰুগড় জিলাৰ টিংখাং চাহ বাগিচাত চলিছে এই ছবিখনৰ শ্বুটিং। চিনেমাখনৰ 70% শ্বুটিঙেই হ'ব লণ্ডনত। এবছৰৰ পিছত ছবিখনৰ কাম হৈ উঠাৰ সম্ভাৱনা ব্যক্ত কৰিলে জুবিনে। 70% শ্বুটিং লণ্ডনত আছে, যিখিনি আছে আমি ওচৰ পাজৰে কৰিছোঁ, টিংখাং কৰিছোঁ, মৰাণ কৰিছোঁ, ডিব্ৰুগড়ৰ ওচৰত হ'ব চাগে ক'ৰবাত, আৰু বাকী জেগাবোৰ মই গম পোৱা নাই, মই আজিহে গম পাইছোঁ ইয়াত আছে। চ' ধুনীয়া বাগান, ধুনীয়া বাংলো চব আছোঁ ইয়াত, আৰু মই বাগানীয়া ল'ৰা চৰিত্ৰত মই অভিনয় কৰিছোঁ। চ' সেইকাৰণে মোৰ অকণমান কষ্ট হৈছে, কাৰণ গীতা ফলাবলগীয়া হৈছে, চুলি তুলি চব ফলাবলগীয়া হৈছে। চ' কিন্তু কাম কৰি বিৰাট ভাল লাগিছে। টিংখাঙক লৈও নিজৰ অনুভৱ ব্যক্ত কৰিলে জুবিনে। টিংখাং মোৰ খুব ওচৰৰ জেগা এটা আচলতে, মানে টিংখাং মই এতিয়া বুলি নহয়, মই 25 বছৰ আগৰ কথা ক'ম, যেতিয়া মোৰ এজন দাদা আছে ইয়াত, চবেই চিনি পায়, সৰুটি চাংমাই, তেওঁ এক্সিডেণ্টত ভৰিকেইটা বেয়া হৈছিলে তেওঁ, আৰু ইনচিডেণ্টলি মানে জংকী যিদিনা এক্সিডেণ্ট হৈ মৰিছিলে সেইদিনা তেওঁ এক্সিডেণ্ট হৈছিলে। কেৱল চিকাৰেই নহয়, জুবিনে সমান্তৰালভাৱে ৰৈ ৰৈ বিনালৈকে ধৰি আন কেইবাখনো ছবিৰ শ্বুটিং চলাই গৈছে। এই সকলো চিনেমাৰ খবৰ জুবিনে হেনো নিজেই জনাই যাব আপডেট। বাহিৰৰ এক্টৰ আছে, আপুনি গম পাইছে চাগে, ইংলেণ্ডৰ পৰা আহিছে, ফ্ৰান্সৰ পৰা আহিছে, বম্বেৰ পৰা আহিছে, বম্বে টেকনিচিয়ান আছে, কেলকাতাৰ আছে, আমাৰ টেকনিচিয়ান আছে, চবেই ৰৈ থাকক, আমি আপডেট দি থাকিম, চাই থাকিব। জুবিন গাৰ্গ এণ্ড শিকাৰ। ৰিপৰ্ট নিউজ 18 অসমৰ।